নমস্কাৰ আমাৰ সেউজীয়া পৰিয়ালটোৰ প্ৰতিগৰাকী সেউজপ্ৰেমী বন্ধু বান্ধৱীকে পুনৰবাৰ স্বাগতম জনাইছোঁ নতুন এটা সেউজীয়া ভিডিঅ' লৈ আৰু মোৰ বাগিচাত থকা এইটো হৈছে এক যৌতিক খুব ধুনীয়া মৰম লগা ফলিয়েজ এন্থুৰিয়ামৰ এটা প্ৰজাতি যাৰ নাম হৈছে এন্থুৰিয়াম পেডাথৰেডিয়েটাম খুব ধুনীয়া দেখিবলৈ আৰু এই প্ৰজাতিটো মই ক্ৰয় কৰিছিলোঁ আজিৰ পৰা তিনি বছৰমানৰ আগতে তেতিয়া এই প্ৰজাতিটো নতুনকৈ মই দেখা পাইছিলোঁ আৰু তেতিয়াই মই ক্ৰয় কৰা যথেষ্ট দামত লৈছিলোঁ এতিয়াও এই প্ৰজাতিটো অকণমান অকণমানকৈ এভেইলেবল হৈছে যদিও ইমান বেছি পাবলৈ পোৱা নাযায় গতিকে এইটো এটা খুব ধুনীয়া প্ৰজাতি মোৰ বাগিচাত থকা ফলিয়ে জেন্থুৰিয়ামৰ আৰু তাৰ কাষতে আছে এইটো হৈছে খুব ধুনীয়া এটা ফাইল'ডেনড্ৰেনৰ প্ৰজাতি যাৰ নাম হৈছে ফাইল'ডেনড্ৰেন গ্ল'ৰিঅছাম গ্ল'ৰিঅছাম খুব ধুনীয়া এটা প্ৰজাতি আৰু ইয়াৰ পাটৰ আকাৰটো দেখিছে আপোনালোকে লগতে ইয়াৰ যিটো লুক সেই লোকটো খুবেই ধুনীয়া দেখিবলৈ আৰু মোৰ এন্থৰিয়াম জোপাটো এনেকৈ এতিয়া খুব মৰম লগাকৈ পাতবিলাক ওলাইছে আৰু নতুনকৈ ওলোৱা পাতটো সঁচাকৈয়ে ইয়াৰ দেখিবলৈ খুব ধুনীয়া গতিকে পেডাতৰি ডিয়েটামৰ বিক্ৰী প্লান্ত মোৰ ওচৰত অকল এটাই আছেগৈ এইটোৱেই আছে যিহেতু ভিডিঅ'টো বনোৱাৰ আগতেই বহুতখিনি প্লান্ত মোৰ শেষেই হৈ যায় গতিকে এইটো প্ৰজাতি মই বিচাৰি বিচাৰি বিক্ৰীৰ কাৰণে আনিছিলোঁ আৰু এতিয়া বিক্ৰীৰ কাৰণে থকা এটা প্লান্ত আছে মোৰ ওচৰত আপোনালোকে কোনো লোকে এন্থুৰিয়াম ফলিয়েজ এন্থুৰিয়াম যিসকলে ভাল পায় এগৰাকীয়ে মাত্ৰ ল'ব পাৰিব খুব ধুনীয়া যিটো এৰইড চইল এন্থুৰিয়ামৰ মানে ফলিজ এন্থুৰিয়ামৰ কাৰণে যিটো চইলৰ প্ৰয়োজন হয় তেনেধৰণৰ এটা চইলতে লগোৱা আছে আৰু মেচিয়'ৰ্ড হোৱাৰ লগে লগে ইয়াৰ পাতটো সঁচাকৈয়ে খুব ধুনীয়া লাগে মোৰ পাতটো প্লান্তটো মই আপোনালোকক দেখুৱাইছোঁ গতিকে আপোনালোকে এইটো ক্ৰয় কৰিব পাৰিব তাৰ লগতে গ্লৰিঅ' চামৰ এটা প্লান্তেই আছে একেই কথা মোৰ ওচৰত বিক্ৰীৰ কাৰণে থকাসমূহ শেষ হৈ যায় আৰু ভিডিঅ'টো কেতিয়াবা দিয়া অকণমান দেৰি হয় সেইকাৰণে প্লান্ত এতিয়া এটাই আছেগৈ এইটোও খুব ধুনীয়া চইলত লগোৱা আছে আপোনালোকে এইবছৰ ৰিপদ নকৰিলেও হ'ব খুব মৰম লগা এটা প্ৰজাতি আৰু গ্লৰিঅ'চাম সঁচাকৈয়ে খুব ধুনীয়া এটা ফাইল'ডেণ্ডনৰ প্ৰজাতি আকৰ্ষণীয় পাতৰ আপোনালোকে এইটোও ক্ৰয় কৰিব পাৰিব মোৰ পৰা অকণমান গ্ৰ'থটো শ্ল' হয় গ্লৰিঅ'চামৰ কিন্তু পাটৰ চেপটোৰ সৈতে ইয়াৰ আকাৰটো বা ভেলভেটি এটা লুক আছে সেই টাটটো বৰ মৰম লগা আৰু মই এইটো প্ৰজাতি যেতিয়া ক্ৰয় কৰিছিলোঁ তেতিয়াতো যথেষ্ট পৰিমাণত বিচাৰি বিচাৰি আনিব লগা হৈছিলে ইমান বেছি পাবলৈ পোৱা নাযায় গ্লৰিঅ'চামৰ লগতে এইটো গ্লৰিঅ'চাম মই আপোনালোকক দেখুৱাতো তাৰ লগতে এইটো হৈছে গ্ল'ৰিঅ' চাম জেব্ৰা এইটো মই আগতে আপোনালোকক দেখুৱাইছোঁ আৰু আপোনালোকে বহুলোকে মোৰ পৰা ইতিমধ্যে ক্ৰয় কৰিছে আৰু আছে বিক্ৰীৰ প্লান্ত এইটো অকণমান চাপৰ হয় আৰু লগতে ইয়াৰ পাতবিলাকৰ আকাৰটো সৰু হয় মাজৰ সেই বগা ষ্ট্ৰাইপটো খুব বেছি স্পষ্ট হয় গ্ল'ৰিঅছামতো সেই ষ্ট্ৰাইপটো আহে হোৱাইট কালাৰৰ যিটো ষ্ট্ৰাইপ আপোনালোকে দেখিছে কিন্তু গ্ল'ৰিঅছাম জেব্ৰাত সেই ষ্ট্ৰাইপটো সম্পূৰ্ণৰূপে স্পষ্ট হৈ ফুটি উঠে আৰু পাটৰ মই একেবাৰে ওচৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিছোঁ পাতটো চাওক ইমান ধুনীয়া এটা চাইনিং কৰি থাকে গ্লৰিঅ'চামতো সেইটোত চাইনিং থাকে বা গ্ল'ৰিঅছাম জেব্ৰাটোতো থাকে গ্ল'ৰিঅছাম জেব্ৰাটোৰ আকাৰটো সৰু হয় চাপৰ হয় আৰু লগতে জোপোহা হয় গ্ল'ৰিঅছামটোৰ পাতটোৰ আকাৰটো যথেষ্ট পৰিমাণে ডাঙৰ হৈ পৰে গতিকে এই দুয়োটা প্ৰজাতি বৰ্তমান আপোনালোকে মোৰ ওচৰত পাব গ্ল'ৰিঅছাম আৰু গ্ল'ৰিঅছাম জেব্ৰা তাৰ লগতে এইটো হৈছে হামলোমিনা একেবাৰে কমন যিটো মানে প্ৰচলিত এটা প্ৰজাতি হামোলোমিনাৰ এইটো প্লান্তেই মোৰ ওচৰত আছে সেইকাৰণে এইটোনো কিয় থাকিব লাগে আপোনালোক কোনো লোকে যদি ল'বলৈ বিচাৰে আপোনালোকক দি দিব পাৰিম নহয়নে সেইকাৰণেই দেখুৱাই দিছোঁ এইটোও খুব ধুনীয়া লাগে দেখিবলৈ আৰু বিশেষকৈ হামলোমিনাৰ এই প্ৰজাতিটোৰ মানে এইটোৱেই হৈছে এটা নৰ্মেল প্ৰজাতিটো এইটোৱেই হয় ইয়াৰ ষ্টেমডাল খুব ধুনীয়া থাকে দেখিবলৈ খুব মৰম লাগে এইটোৰ পৰাই বহুত মডিফাই কৰি পেলাই এতিয়া ভেৰিগেটেড হামলোমিনা বা মাৰ্বল সামলোমিনা ওলাইছে যিবিলাকৰ দামবোৰ যথেষ্ট বেছি গতিকে হামলোমিনা এই প্ৰজাতিটো আপোনালোকে যদি ল'বলৈ বিচাৰে এক পিছেই আছে মোৰ ওচৰত বৰ্তমান ল'ব পাৰিব তাৰপাছতে দেখুৱাইছোঁ মই আগতে কোনোদিন বিক্ৰী কৰিবলৈ ননা বা আগতে আপোনালোকক কোনোদিন দেখুওৱা নাই খুব ভাল লাগে খালী মোৰ এই প্ৰজাতিটো আৰু যেতিয়া ই ডাঙৰ হয় সম্পূৰ্ণৰূপে পথটো ভৰ্তি হৈ পৰে ঠিক এনেদৰে মই ৰেফাৰেঞ্চ ফটো এখন আপোনালোকক দি দিছোঁ একদম কমন প্লান্তেই হয় বহুলোকৰ ওচৰতে এইটো আছে কিন্তু বহুলোকৰ ওচৰতে হয়তো নাথাকিব পাৰে দেখিবলৈ খুব ধুনীয়া লাগে বাথৰুম বাবুল প্লান্ত বাথৰুম বাবল নামটো শুনিলেই গম পাওঁ আমি যে ইয়াক খুব মইষ্ট মানে পৰিৱেশৰ দৰকাৰ অকণমান আমি ভিতৰত যদি ৰাখিছোঁ বেচিনৰ কাষত যদি ৰাখোঁ বা পানী সঘনে পাই থকা ঠাই এটাত যদি ৰাখোঁ তেতিয়াহ'লে এই প্ৰজাতিটো খুব ধুনীয়া হয় কাটিঙৰ পৰা ইয়াক সহজতে প্ৰপাগেশ্যন কৰিব পাৰি খুব ধুনীয়া দামত মই আপোনালোকক দিব পাৰিম আপোনালোকেও ল'ব পাৰিব তাৰপাছতে দেখুৱাইছোঁ কমন যদিও এই প্ৰজাতিটো মোৰ খুব ভাল লাগে ইয়াৰ ৰংটো বিশেষকৈ ইমান আকৰ্ষণীয় আপোনালোকে দেখিছে ভিডিঅ'ত নিয়ন পথচ বুলি যাক কোৱা হয় একেবাৰে কমন প্ৰজাতি হেংগিং টাবত দিলে খুব ধুনীয়া লাগে দেখিবলৈ মানি প্লাণ্টৰে এটা প্ৰজাতি য যাৰ নাম হৈছে নিয়ন পথচ কাৰণ ইয়াৰ পাতৰ ৰংটোৰ কাৰণেই ইয়াৰ নামটো হয় আৰু অকণমান অকণমানকৈ কাষবিলাকত ভেৰিগেশ্যন আহে যেতিয়া ই মেচিয়'ৰ্ড হয় গতিকে আপোনালোকে দেখিছে ভেৰিগেশ্যনটো স্পষ্ট হৈ ওলাই পৰিছে এই প্ৰজাতিটো যিসকলৰ ওচৰত নাই নতুনকৈ যিসকলে গাৰ্ডেনিং কৰিবলৈ লৈছে তেখেতসকলে এইবিলাক প্লান্ত সংগ্ৰহ কৰিব পাৰে খুব ধুনীয়া প্ৰজাতি ইজি টু গ্ৰ' ইজি টু মেইনটেইন বিশেষ কোনো প্ৰতিপালৰ দৰকাৰ নাই গতিকে আপোনালোকে এই প্ৰজাতিটো মোৰ পৰা ল'ব পাৰিব তাৰপাছতে দেখুৱাইছোঁ ইপিপ্ৰিয়ে নামৰ এটা প্ৰজাতি যিটো হেংগিং বাস্কেটত দিলে খুব ধুনীয়া লাগে অকণমান পাতটো সৰু আকাৰৰ হয় এপিপ্ৰিয়েনাম মই আপোনালোকক আগতে দেখুৱাইছোঁ ইপিপ্ৰিয়ে নাম এলব' মাৰ্বল ইপিপ্ৰিয়ে নাম গ্ৰীণ সকলোখিনি দেখুৱাইছোঁ এইটো হৈছে এপিপ্ৰিয়ে নামৰে এটা প্ৰজাতি ইয়াৰ পাতৰ আকাৰটো খুব সৰু হয় আৰু ইয়াৰ পাতৰ কাট পাতটো খুব মৰম লাগে দেখিবলৈ পাতটো খুব ঘন ঘন হয় বহুত বেছি ডাঙৰ হৈ নাযায় পাতটো হেংগিং টাবত দিলে এই প্লানটো খুব ধুনীয়া লাগে গতিকে এই প্ৰজাতিটো আপোনালোকে মোৰ পৰা ল'ব পাৰিব তাৰপাছতে কেলেডিয়াম মাত্ৰ এই পিছটোৱেই আছেগৈ এই সেই প্ৰজাতিটো এইবছৰ মানে বহুত বেছি বিক্ৰী হোৱা এটা প্ৰজাতি কেলেডিয়াম এতিয়াও মোক বহুলোকে বিচাৰি আছে কিন্তু মই দুখিত ইতিমধ্যে মই কেলেডিয়াম বহুত পৰিমাণত মানে বিক্ৰী কৰিলোঁ মোৰ পুৰণা যিসকল দৰ্শক যি নিয়মীয়াকৈ মোৰ ভিডিঅ'সমূহ মানে আগৰ পৰা চাই আছে তেখেতসকলে ভালদৰেই জানে গতিকে এই কেলেডিয়ামৰ এই প্ৰজাতিটো এটা পিছেই আছে তাৰ লগতে ব্লেক ভেলভেটখিনি শেষ হৈ গ'ল ব্লেক ভেলভেট এল' কেচিয়াখিনি চিলভাৰখিনি আছে অলপ চলপ দুই এটা গতিকে সেইখিনি আপোনালোকে ল'ব পাৰিব এতিয়া আহিছোঁ সময় আহি আছে যাৰ বাগানভেলিয়া প্লান্ট বাগানভেলিয়া প্লাণ্টৰ এইটো এটা খুব ধুনীয়া প্ৰজাতি যাৰ নাম হৈছে ৰেড বাটাৰফ্লাই বুলি কোৱা হয় কাষতে মই ৰেফাৰেঞ্চ ফটোখন লগাই দিছোঁ এনেধৰণৰ ফুলে পাতটো জোঙা ফুলৰ পাহিটোও জোঙা জোঙা হৈ পৰে আৰু অকণমান ভেৰিগেটেড হয় ইয়াৰ পাতটো বাগানভেলিয়া এতিয়া সময় লাহে লাহে আহিছে ছেপ্টেম্বৰৰ পৰা আমি ইয়াক কাটিং পুনিং কৰাৰ লগতে চইলটোত যদি অকণমান সলাই সাৰ পানী দিওঁ তাৰপাছতে ইহঁতৰ চেপটো বিশেষকৈ চেপটো ভাল হ'লেহে প্লান্তটো ফুলখিনি খুব ধুনীয়াকৈ ফুলে গতিকে বাগানভেলিয়া প্লান্তৰ ওপৰত ইতিমধ্যে মই ভিডিঅ' যোৱা বছৰো দি থৈছোঁ মোৰ বাই এগৰাকীৰ বাগানভেলিয়া গাৰ্ডেনো মই দেখুৱাই থৈছোঁ যিসকলে চোৱা নাই মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আপোনালোকে চাই ল'ব বাগানভেলিয়াৰ প্ৰেমত এবাৰ যদি আপোনালোক পৰে তেতিয়াহ'লে দ্বিতীয়বাৰ এই প্লান্তটোৰ কথা আনো নে নানো চিন্তা আপোনালোকে নকৰে সেইটো মই ভালদৰেই জানো গতিকে সেই প্ৰজাতিটো এতিয়া বিক্ৰীৰ কাৰণে মোৰ ওচৰত পাব তাৰ লগতে এইটো এটা খুব ধুনীয়া প্ৰজাতি ফুলপাপ ফুলিলেতো সাংঘাতিক ধুনীয়া লাগে তাৰ লগতে ইয়াৰ পাতৰ ভেৰিগেশ্যনটোৰ কাৰণে গোটেই ফুলজোপা ইমান ধুনীয়া লাগে দেখিবলৈ এইজোপাৰ নাম হৈছে ছানছেট অৰেঞ্জ বাগানভেলিয়া ছানছেট অৰেঞ্জ খুব ধুনীয়া লাগে দেখিবলৈ আৰু ডাঙৰ পথ এটাত লগোৱা আছে যিমানে মেচিয়'ৰ্ড প্লান্ত হয় সিমানে ধুনীয়াকৈ ফুলে যদিহে আপোনালোকে বাগানভেলীয়া গাৰ্ডেন এইবাৰ বনাম বুলি ভাবিছে বা গা মানে বাগানভেলীয়া সংগ্ৰহ কৰিম বুলি ভাবিছে এতিয়াই কৰক এনেধৰণৰ ডালবিলাক যিবোৰ লিংলিঙীয়া হৈ আছে এনেকুৱা ঠাইতে যদি কাটি দিওঁ জোপোহা হৈ এনেধৰণৰ ফুল এপাহ ফুলিব মই কাষতে ফটোখন লগাই দিছোঁ আপোনালোকে চাই ল'ব পাৰিব আৰু লাহে লাহে বাগানভেলিয়া প্লাণ্টৰ ওপৰত যিমানে আমাৰ সময়বোৰ গৈ থাকিব সিমানেই মই যিখিনি মই এতিয়ালৈকে শিকিছোঁ জানিছোঁ আপোনালোককো ভিডিঅ'সমূহ দিবলৈ চেষ্টা কৰিম এতিয়াৰ পৰা আপোনালোকে সংগ্ৰহ কৰিব পাৰে বাগানভেলীয়া প্লান্তৰ এই দুটা প্ৰজাতি বৰ্তমান বিক্ৰীৰ কাৰণে আছে লাহে লাহে আৰু বহুত প্ৰজাতি মই আনি আপোনালোকক দিবলৈ নিশ্চয়কৈ চেষ্টা কৰিম গতিকে আজিৰ ভিডিঅ'টো থুলমূলকৈ মই দিবলৈ চেষ্টা কৰিলোঁ প্লান্তৰ পৰিমাণ কম আছে আজি যিখিনি মই প্লান্ত দেখুৱাইছোঁ প্লাণ্টৰ পৰিমাণ কম আছে নিয়ন পথচ বাথৰুম বাবল প্লাণ্ট দেখুৱালোঁ তাৰপাছতে এইটো ইপিপ্ৰিয়েনাম হেংগিং প্লান্ত এটা দেখুৱালোঁ আপোনালোকক একদম ৰেয়াৰ একজটিক এটা এন্থৰিয়াম ফলি এজৰ ভেৰাইটি দেখুৱালোঁ খুব মৰম লগা এন্থোৰিয়াম পেডাতৰি ডিয়েটাম এইটোৰো এটা প্লান্তেই আছে গ্ল'ৰিঅছাম দেখুৱালোঁ ফাইল'ডেনডনৰ প্ৰজাতি আৰু এই গ্ল'ৰিঅছামটোৰো এই প্লানটোৱেই আছে বিক্ৰীৰ কাৰণে গ্ল'ৰিঅছাম জেব্ৰা পাব আপোনালোকে মোৰ ওচৰত বিক্ৰীৰ কাৰণে বৰ্তমান সময়ত হামলোমিনা দেখুৱালোঁ আৰু তাৰ লগতে মই আপোনালোকক আজি দেখুৱালোঁ এটা কেলেডিয়ামৰ প্ৰজাতি চিলভাৰ ড্ৰেগন এলকেছিয়া আৰু বাগানভেলিয়া দেখুৱালোঁ বাগানভেলিয়া প্লাণ্ট লাহে লাহে মই দেখুৱাই থাকিবলৈ নিশ্চয়কৈ চেষ্টা কৰিম যিসকল আগ্ৰহী লোক আছে লৰালৰিকৈ হোৱাটছএপ কৰিব আজিলৈ আহিছোঁ ধন্যবাদ ভালে থাকক সেউজীয়া হৈ থাকক